নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী। জখলাবান্ধা নৌশ বাছৰ খিলিগুটি নিক্ষেপ দুৰ্বৃত্তৰ শিলা বৰ্ষণৰ ফলত দুৰ্ঘটনাৰ পৰা কথমপ ৰক্ষা পৰিছে নৌশ বাছখনৰ। এই ভয়ংকৰ ঘটনাত শিশুসহ আহত হৈছে তিনিগৰাকী যাত্ৰী। যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী ত্ৰিশূল ট্ৰেভেলছ নামৰ নৈশ বাছখনলৈ খিলিগুটি নিক্ষেপ কৰে দুৰ্বৃত্তৰ দলটোৱে। সোণাইত বছৰৰ ধুমুহাত প্ৰাণ গ'ল এগৰাকী বৃদ্ধাৰ। মৃত বৃদ্ধাগৰাকী 62 বছৰীয়া সাবিত্ৰী শৰ্মা। নিশা অহা ধুমুহাই ভাঙিছিল বৃদ্ধাগৰাকীৰ বাসগৃহ। ধুমুহাত ঘৰ ভাঙি হেঁচা মাৰি ধৰাত বৃদ্ধাগৰাকীৰ মৃত্যু হয়। সাপেখাটিৰ শাল কাঠনি চাহ বাগিচাত এই শোকাবহ ঘটনা। মহানগৰীৰ ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠানত অঘটন। ধুমুহা দৰ্শকৰ ওপৰতে ভাঙি পৰিল পেণ্ডেল। ঘটনাৰ বাবে দীৰ্ঘ সময় ধৰি ভগা পেণ্ডেলৰ ভিতৰতে আবদ্ধ হৈ পৰিল বহু দৰ্শক। ধুমুহাৰ ফলত পেণ্ডেল ভাঙি শিশু মহিলাসহ প্ৰায় সহস্ৰাধিক দৰ্শক আবদ্ধ হৈ পৰাত সৃষ্টি হয় হাহাকাৰময় পৰিৱেশৰ। নৱগা ধুমুহাৰ লগতে প্ৰচণ্ড শিলাবৃষ্টিয়ে টচ নচ কৰিলে ৰঙালী উৎসৱৰ পেণ্ডেল। বিহু অনুষ্ঠানৰ পেণ্ডেল ভাঙি আহত হৈছে কেইবাজনো লোক। নৱগাৰ ভগীৰাম গাঁৱত আয়োজিত হৈছিল বিহুৰ অনুষ্ঠান। বিহুৰ অনুষ্ঠান চাবলৈ আহি ধুমুহাৰ কবলত পৰাত হাহাকাৰ লাগিল দৰ্শকৰ মাজত। সোণাৰী ধুমুহা শিলাবৃষ্টিত বিস্তৰ ক্ষতিসাধন। ঘাই পথত উভালি পৰিল প্ৰকাণ্ড গছ। গছ বাগৰি কেইবাখনো বাহনৰ ক্ষতিসাধন। কথমপি ৰক্ষা বাহনৰ আৰোহী সোণাৰী নামৰূপৰ মাজত বন্ধ হৈ পৰিছে যাতায়ত। ধুমুহাত গছ বাগৰি ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা। শিৱসাগৰতো বৰদৈচিলাৰ তাণ্ডৱ। পুৱাই প্ৰচণ্ড ধুমুহাই কোবাই গ'ল মগৰাহাট অঞ্চল। ধুমুহাৰ ফলত উভালি পৰিল প্ৰকাণ্ড গছ। চিঙি টুকুৰা টুকুৰ হৈছে বিদ্যুৎ পৰিবাহিতাৰ। প্ৰকৃতিয়ে ৰুষ্ট ৰূপ ধাৰণ কৰাত ক্ষতি হৈছে কেইবাটাও পৰিয়ালৰ। সোমবাৰে গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ। গুৱাহাটীত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰি বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ অমিত শ্বাহে চলাব প্ৰচাৰ। চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ অমিত শ্বাহৰ 2 কিলোমিটাৰ জোৰা ৰোড শ্ব'। গুৱাহাটী লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ ৰণোজ পেগুৰ প্ৰচাৰ। শনিবাৰে নিশা 5খন সভাত ভাগ ল'লে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। 3 লাখ ভোটত কুইনোজা জয়ী হোৱা গুৱাহাটী সমষ্টিৰ বিজুলী কলিতা মেধিয়ে 5 লাখ ভোটত জয়লাভ কৰাৰ দাবী মন্ত্ৰী ৰণোজ পেগু। 7 মে'ত মনোনয়ন দাখিল কৰিব আনন্দ মিশ্ৰই। বিহাৰৰ বক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আগবঢ়াবৰ প্ৰতিদ্বন্দ্বিতা। এক্স হেণ্ডেলত জনালে প্ৰাক্তন আৰক্ষী বিষয়াগৰাকী। বিজেপিৰ মিথিলেশ তিৱাৰী আৰু ৰাষ্ট্ৰীয় জনতা দলৰ সুধাকৰ সিঙৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব আনন্দ মিশ্ৰৰ। ধুবুৰী লোকসভা সমষ্টিৰ বালিৰচৰত বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী সভা। কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলালে অখিল গগৈ। প্ৰচাৰ সভাত শাসকে বিজেপি কঠোৰ ভাষাৰে সমালোচনা কৰে ৰকিবুল হুছেইন আৰু অখিল গগৈ। বিজনীৰ বৰপথাৰত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ। কোকৰাঝাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ সমৰ্থনত মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক মানৱ ডেকাৰ নিৰ্বাচনী প্ৰচাৰ। কোকৰাঝাৰ 2 লাখতকৈ অধিক ভোটত আৰু বৰপেটা 3 লাখতকৈ অধিক ভোটত NDAৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী মন্ত্ৰী ৰঞ্জিত দাসৰ। হাগ্ৰামা মহিলাৰে কটাক্ষ বিধায়ক ৰূপজ্যোতিৰ। গোৱা অথবা তীৰ্থভ্ৰমণ কৰিবলৈ হাগ্ৰামাক পৰামৰ্শ দিলে ৰূপজ্যোতি কৰ্মীয়ে। বাক্সাৰ কুমাৰপাৰাত UPPL প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ বিজেপি বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। বিজেপি AUDF সমালোচনা অখিল গগৈৰ। লোকসভা নিৰ্বাচনত বিজেপি হেৰুৱাব নোৱাৰিলে ভাৰতক বিজেপিয়ে হিন্দু ৰাষ্ট্ৰ বনাব বুলি পিছপৰক অভিযোগ অখিলৰ। AUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাক বিজেপিৰ 1 নম্বৰ দালাল আখ্যা দিলে অখিল গগৈয়ে। ভূটানৰ সজাগতাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ পদক্ষেপ। গুৱাহাটীৰ অমৃত উদ্যানৰ পৰা উলিয়ালে চাইকেল ৰেলী। প্ৰায় 150 গৰাকী লোকে অংশগ্ৰহণ কৰে চাইকেল ৰেলীত। অনুষ্ঠানত উপস্থিত থাকি চাইকেল ৰেলীৰ ফ্লেগ অফ কৰে কামৰূপ জিলাৰ আয়ুক্ত সুমিত সতৱানে। ধুবুৰী ৰগবৰ প্ৰাৰ্থী জাবিল ইছলামৰ সমৰ্থনত বিজেপি যুৱ মৰ্চাৰ বিশাল নিৰ্বাচনী ৰেলী। শনিবাৰে সন্ধিয়া গৌৰীপুৰৰ মহামায়া খেলপথাৰৰ পৰা ওলোৱা ৰেলীয়ে পৰিভ্ৰমণ কৰিলে সমগ্ৰ চহৰ। জাবিল ইছলামৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ লগতে বিজেপি অগপ আৰু UPPLৰ বহুকেইগৰাকী নেতাই। ওদালগুৰিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এপছুৰ সভাপতি দীপেন বড়োৰ পিতৃ চাৰ্যশ্ৰাদ্ধত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। দীপেন বড়োৰ বড়োবজাৰ ডাওবহাগী ভৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বজালী দুলু আহমেদৰ নিৰ্বাচনী প্ৰচাৰ। গাঁৱে গাঁৱে মন্দিৰে মন্দিৰে ভোট ভিক্ষা নিৰ্দলীয় প্ৰাৰ্থীগৰাকীৰ। অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে সৰব দুলু। দিল্লীলৈ যাব নোখোজা মানুহ এজনক পঠাবলৈ বিচৰা হৈছে বুলি কটাক্ষ দুলু আহমেদৰ। মাজনিশা গীটাৰ বজাই নিৰ্বাচনী বিষয়াক আদৰণি জনালে জিলা আয়ুক্ত। নিশা 2 বজাত ব্যতিক্ৰম ৰূপত দেখা গ'ল মৰিগাঁৱৰ জিলা আয়ুক্তগৰাকীক। জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই মাজনিশা গীটাৰ বজাই নিৰ্বাচনী বিষয়াক আদৰণি জনোৱাৰ লগতে বজালে পিন্ধালে গামোচা। ঢেকিয়াজুলিত বন্যশস্ত্ৰ আক্ৰমণত বন কৰ্মীসহ 3জনৰ মৃত্যু লৈ অব্যাহত আছে আতংক। শুকুৰবাৰে ঘটনাস্থলী পৰিদৰ্শন কৰিব ৰাজ্যৰ প্ৰধান বন্যপ্ৰাণী সংৰক্ষণ CCF সন্দীপ কুমাৰে। বুঢ়া চাপৰি অভয়াৰণ্যৰ পৰা ধীৰাই মাজুলীত প্ৰৱেশ কৰিছিল হাতীটোৱে। বাক্সাৰ বৰমাত ভয়ংকৰ ঘটনা। ব্যস্ত পথৰ ওপৰতে জ্বলি উঠিল 11,000 ভল্ট বিদ্যুৎ পৰিবাহিতাৰ। বৰমাৰ পূব চকৰ দৈনিক বজাৰৰ মাজতে এই ঘটনা সংঘটিত হয়। বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবে এনে ঘটনা হোৱাৰ অভিযোগ। ক্ষয় ক্ষতি হোৱাৰ পৰা কথমপি ৰক্ষা পৰিছে অঞ্চলটো।
কলিয়াবৰত বটাপথৰ ৰেলিংত খুন্দা সুইফ ডিজায়াৰ বাহনৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা গুৱাহাটীৰ পৰা কাজিৰঙা অভিমুখী আছিল বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বাহনখনৰ চালক আৰু এজন যাত্ৰী নিবুগৰ চৌকিডিঙি খেলপথাৰৰ বিহুত পাপনৰ চমক এটাৰ পিছত আন এটা জনপ্ৰিয় গীতেৰে লক্ষাধিক লোকক সুৰেৰে মহিলা অংগৰাগ পাপন মহতয় নিজৰ সুকীয়া শৈলীৰে ডিব্ৰুগড়বাসীৰ মন মহিলা পাপনে সংগীতাঞ্চনৰ পাপনৰ সৈতে দেখা গ'ল নৱ প্ৰজন্মৰ প্ৰতিভাৱান কণ্ঠশিল্পী সান্নিধ্য ভূঞাই সুপাৰ ছানডেত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ মুখামুখি হ'ব গুজৰাট টাইটানছ দ্বিতীয়খন খেলত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে যুঁজিব ছানৰাইজ হায়দৰাবাদে পইণ্ট তালিকাৰ ষষ্ঠ স্থানত থকা চেন্নাই ছুপাৰ কিংছৰ বাবে গুৰুত্বপূৰ্ণ হ'ব আজিৰ এই মেচখন আইপিএলৰ অব্যাহত ৰাজস্থান ৰয়েলছৰ দমনীয় প্ৰদৰ্শন লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ বিৰুদ্ধে 7 উইকেটত বিশাল জয়েৰে শীৰ্ষ স্থানৰ ৰাজস্থান মুম্বাই ইণ্ডিয়ানছক 10 ৰাণত হৰুৱাই তালিকাৰ পঞ্চম স্থানলৈ উত্তীৰ্ণ দিল্লী কেপিটেলছ নিৰ্বাচনী ব্যস্ততা কমিছে ভৱেশ কলিতাৰ ৰঙিয়াত জাল ক্ৰয় কৰাত ব্যস্ত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা সময় উলিয়াই নিজৰ ঘৰৰ পুখুৰীত মাছ মৰাৰ উদ্দেশ্যে জাল ক্ৰয় কৰিলে সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰ মাৰাথা নিৰ্বাচনী প্ৰচাৰ আজি কোকৰাঝাৰ ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত মুচুপতাৰী হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজলগাঁও পৰ্বতঝোৰা আৰু গোসাঁইগড়ত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা প্ৰভু ৰামৰ ফটোত সানিলে কলা ৰং মহানগৰীৰ লাল গণেশ হনুমান মন্দিৰ সন্মুখত চাঞ্চল্যকৰ ঘটনা ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বেনাৰত আছিল ফটোখন ঘটনাৰ পিছতে প্ৰতিবাদ ৰাইজৰ ঘটনাস্থলীত উপস্থিত ঘটনাৰ তদন্ত কৰে আৰক্ষীয়ে চিপছ প্ৰস্তুত কৰা আলু উৎপাদন কৰি অসমৰ বজাৰ দখল কৰিছে চিপছোনাৰ আলুৱে কলিয়াবৰত কৃষি বিপ্লৱেৰে বজাৰ দখল কৰিছে আদৰ্শ কৃষকে জখলাবন্ধাৰ কেৰী বাকৰিৰ পুৰস্কাৰপ্ৰাপ্ত আদৰ্শ কৃষক মথুৰা চাহুৰ চিপছোনাৰৰ আলুৱে দখল কৰিছে ৰাজ্যৰ বজাৰ বিগত বৰ্ষত উৎপাদিত লেডি ৰেজিয়েটা আলু ৰপ্তানি হৈছিল বহিৰাজ্যলৈ নেৰানেপৰা বৰষুণৰ বাবে জম্মু কাশ্মীৰৰ পুঞ্চ জিলাৰ মোগল ৰোডৰ বহু ঠাইত ভূমিস্খলন আৰু হিমস্খলন ঘটনাৰ বাবে বন্ধ হৈ পৰে মোগলে ৰোড ৰাজপথটো দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ পৰে বহু যান বাহন বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পিছতে প্ৰশাসনে সাময়িকভাৱে পথটো বন্ধ কৰি দিছে দিল্লীত আপৰ ৱাক ফৰ কেজৰিৱাল শীৰ্ষক কাৰ্যসূচী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত ৰূপায়ণ কৰা হয় ৱাক ফৰ কেজৰিৱাল কাৰ্যসূচী দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰা অৰবিন্দ কেজৰিৱালক বৰ্তমান তিহাৰ কাৰাগাৰত কাৰাবন্দী হৈ আছে গোৱালপাৰাত মীৰা বৰঠাকুৰৰ হৈ প্ৰচাৰ গৌৰৱ গগৈ আৰু ৰুণীজ্যোতি গগৈ মীৰা নিৰ্বাচনত জয়ী হলে সংসদত অগ্নিকন্যাৰ ভূমিকা ল'ব বুলি মন্তব্য গৌৰৱ গগৈ নিৰ্বাচনী সভাত বিজেপি চৰকাৰ সুখী উঠাৰ সমালোচনা কৰে গৌৰৱ গগৈ আৰু ৰুণীজ্যোতি গগৈয়ে দুধনৈত অসম জাতীয় পৰিষদৰ সভাপতি ৰুণীজ্যোতি গগৈ গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীৰ হৈ প্ৰচাৰ লুৰিণৰ প্ৰচাৰ সভাত বিজেপিলৈ তীব্ৰ বাক্যবাদ নিক্ষেপ কৰিলে ৰুণীজ্যোতিয়ে ৰাইজে এইবাৰ বিজেপিৰ টেঙাম গ্ৰহণ নকৰে বুলিও কটাক্ষ ৰুণীজ্যোতিৰ 29 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীৰ বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব অমিত শ্বাহে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাব প্ৰচাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰ হ'ব ৰোড শ্ব' অমিত শ্বাহৰ আগমনক লৈ মুখ্যমন্ত্ৰীৰ উপস্থিতিত বৈঠক এমাহৰ ভিতৰত আৰম্ভ হ'ব পলাশবাৰী আৰু শুৱালকুছি সংযোগী দলঙৰ কাম পলাশবাৰীৰ নিৰ্বাচনী সভাত ঘোষণা মুখ্যমন্ত্ৰীৰ পলাশবাৰীত ভাৰত চৰকাৰে ইণ্ডিয়া ইনষ্টিটিউট অফ মেনেজমেণ্ট স্থাপন কৰাৰ সিদ্ধান্ত লোৱা বুলি ঘোষণা বাক্সাৰ মেৰকুছিত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ সমষ্টিত বি পি এফৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য হাগ্ৰামাৰ দৰং ওদালগুৰি সমষ্টিত বি পি এফ প্ৰাৰ্থীৰ জয় দাবী কৰে হাগ্ৰামা ইউ পি পি এলক কটাক্ষ কৰিলে হাগ্ৰামা মহিলাৰীয়ে এ আই ডি এফে বিজেপিৰ লগত লগ লাগি মুছলমান মানুহৰ বহু ক্ষতি কৰিছে বদৰুদ্দিন আজমল মুছলমান জাতিৰ গাদ্দাৰ ধুবুৰীত ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাই এনেদৰে সমালোচনা কৰিলে অখিল গগৈয়ে ধুবুৰীত এইবাৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰকিবুল হুছেইন জয়ী হ'ব বুলি মন্তব্য বিধায়কজনৰ গোৱালপাৰা লক্ষীপুৰৰ নিদানপুৰত মীৰা বৰঠাকুৰৰ এখন নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয় প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ উপস্থিতিত কংগ্ৰেছ নেতা গৌৰৱ গগৈ আৰু এ জে পি দলৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে চলাই প্ৰচাৰ প্ৰচাৰ সভাত চৰকাৰক তীব্ৰ কটাক্ষ কৰিলে লুৰিণজ্যোতি গগৈৰ লগতে গৌৰৱ গগৈয়ে বৰপেটা চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদৰ প্ৰচাৰ সভাত অংশ লৈ অগপকো সমালোচনা কৰিলে শ্বেৰমানে দুই এপইচাৰ বাবেই মানুহে অগপ কৰি আছে বুলি কটাক্ষ ফণীভূষণ চৌধুৰীক ভাল মানুহ বুলি অভিহিত কৰি ফণীভূষণক দিলে বিজেপিয়ে ভোট পাব বুলি মন্তব্য শ্বেৰমানৰ গোসাঁইগাঁও নগদ 1 লাখ টকা জব্দ বিশেষ নিৰ্বাচনী নিৰীক্ষণ গোটে জব্দ কৰে ধনৰাশি গোসাঁইগাঁও কলেজৰ সমীপৰ পৰা জব্দ ধনৰাশি শ্যাম সুন্দৰ পণ্ডিত নামৰ এজন লোকৰ পৰা জব্দ কৰা হৈছে ধনখিনি কোনো নথি পত্ৰ নোহোৱাকৈ ধনখিনি লৈ আনিছিল গোসাঁইগাঁও থানাত জমা দিছিল জব্দকৃত ধনখিনি ধুবুৰীত বৃদ্ধি পাইছে অগপৰ শক্তি ত্ৰিকোণীয়া হ'ব পাৰে ধুবুৰীৰ ভোটযুদ্ধ গৌৰীপুৰৰ চহৰ সংলগ্ন ডুমৰ দহৰ নিৰ্বাচনী সভাত সংখ্যালঘু লোকৰ ভিৰ উন্নয়নৰ স্বাৰ্থত সংখ্যালঘু লোকক অগপক ভোট দিবলৈ আহ্বান প্ৰাৰ্থী জাবেদ ইছলামক
ধুবুৰী লোকসভা সমষ্টি বিলাসীপাৰাৰ হিমলা কান্দি খেলপথাৰ এআইইউডিএফৰ এক নিৰ্বাচনী সভা অনুষ্ঠিত হয়। বিলাসীপাৰা জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰে দলটোৰ প্ৰধান বদৰুদ্দিন আজমলে। কংগ্ৰেছৰ তীব্র কটাক্ষ আজমলৰ নিৰ্বাচনী ফলাফলৰ দিনা কংগ্ৰেছৰ বাবে তিনিখন এম্বুলেন্স ৰখা হ'ব বুলি মন্তব্য। এখনত যাব ৰকিবুল হুছেইন, দ্বিতীয়খনত গৌৰৱ গগৈ আৰু তৃতীয়খনত যাব ভূপেন বৰা। ৰকিবুল হুছেইন মন্ত্ৰী হৈ থাকোঁতে চাকৰি বিক্ৰী কৰা বুলি অভিযোগ আজমলৰ। মুখ্যমন্ত্ৰীয়ে এবাৰ হাজো শুৱালকুছি সমষ্টিত ভোটদান কৰিব। পূৰ্বৰ আমিনগাঁও হাইস্কুলৰ ভোট কেন্দ্ৰত ভোট দিব মুখ্যমন্ত্ৰীয়ে। জালুকবাৰী সমষ্টিৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰ পৰিয়াললৈ নতুন নিৰ্ধাৰণ কৰা হাজো শুৱালকুছি সমষ্টিৰ আমিনগাঁও হাইস্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰা হ'ব। তামোলপুৰত গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ। এইবাৰ কোকৰাঝাৰ ৰাইজে জি এছ পি কে জয়ী কৰাব বুলি দাবী বিনীতা ডেকাৰ। নিৰ্বাচন খেলিবলৈ পোৱাটো সৌভাগ্যৰ কথা বুলিও মন্তব্য কৰিলে প্ৰাৰ্থীগৰাকীয়ে। গোৱালপাৰাত আৰ পি আই প্ৰাৰ্থী ৰেজাউল কৰিমৰ সংবাদমেল। ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰেজাউল কৰিম সংবাদমেলত মুকলি কৰিলে দলটোৰ নিৰ্বাচনী ইস্তাহাৰ। ধুবুৰী লোকসভা সমষ্টিৰ এগৰাকী প্ৰাৰ্থীক মিয়াৰ ত্ৰাণকৰ্তা আখ্যা ৰেজাউল কৰিমৰ। ত্ৰিপুৰাত ভোটদান চলি থকাৰ মাজতে নিৰ্বাচনৰ আচৰণ উলংঘাৰ অভিযোগত 26 নিৰ্বাচনী বিষয়াক নিলম্বন। ভোট কেন্দ্ৰত ভোটাধিকাৰে ভোট দিবলৈ অহাৰ সময়ছোৱাত সহযোগ নকৰাকে ধৰি কেতবোৰ অভিযোগ উত্থাপন হৈছিল। বিষয়াকেইগৰাকীৰ বিৰুদ্ধে মুঠ 92 অভিযোগ লাভ কৰিছিল নিৰ্বাচন আয়োগে। দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত দেশজুৰি ভোটদানৰ হাৰ 63.50%। 12 ৰাজ্য আৰু এখন কেন্দ্ৰীয়শাসিত অঞ্চলৰ 88 আসনৰ বাবে হোৱা ভোটগ্ৰহণ প্ৰক্ৰিয়া আছিল প্ৰায় শান্তিপূৰ্ণ। দুই এটা সৰু সুৰা বিক্ষিপ্ত ঘটনাৰ বাহিৰে সংঘটিত হোৱা নাই কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা। নিশা কৰিমগঞ্জত ভোট কেন্দ্ৰৰ পৰা উভতি অহা নিৰ্বাচনী বিষয়াৰ আলৈ আথানি। প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে দুৰৱস্থাৰ সন্মুখীন হ'বলগীয়া হ'ল ই ভি এম জমা দিবলৈ অহা নিৰ্বাচনী বিষয়াসকল। বৰষুণত তিতি তিতি কৰিমগঞ্জ কলেজ খেলপথাৰত বোকাৰ মাজতে ভোটৰ সামগ্ৰী জমা দিবলৈ আহি অথন্তৰ সন্মুখীন হয় ভোটকৰ্মীসকল। প্ৰিয়ংকাৰ বিৰুদ্ধে ৰায়বেৰেলী যুঁজত নানামে বৰুণ গান্ধী। বিজেপিৰ পৰিকল্পনা নাকচ কৰিলে বৰুণ গান্ধীয়ে। দল বেলেগ হলেও ভগ্নী প্ৰিয়ংকাৰ সৈতে থকা মধুৰ সম্পৰ্কৰ বাবেই ৰায়বেৰেলী নিৰ্বাচন খেলিবলৈ আগ্ৰহী নহ'ল বৰুণ গান্ধী। বিপৰীতে নাম ঘোষণা নহ'লেও ৰায়বেৰেলীৰ বাবে সাজু হৈছে প্ৰিয়ংকা গান্ধী। গোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ। দক্ষিণ গোৱা লোকসভা সমষ্টিৰ ভাস্কো চহৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা। তৃতীয় পৰ্যায়ত সমষ্টিটোত অনুষ্ঠিত হ'ব নিৰ্বাচন। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল। অসমৰ বান সমস্যাৰ যদি ৰাষ্ট্ৰীয় পৰ্যায়ত বিষয়ে আলোচনা কৰিছে, সেই আলোচনা কৰা ব্যক্তিজন হৈছে হেম বৰুৱা। তেওঁ অসমৰ বান সমস্যা তেওঁ কাৰ্যকালত বহুবাৰ উত্থাপন কৰিছে আৰু 1969 চনত তেওঁ অসমৰ বান সমস্যাক কি ধৰণে মাহিয়াৰ দৃষ্টিৰে চাইছে কেন্দ্ৰই, সেই বিষয়ত এক সুন্দৰ বিশদ বিশ্লেষণ আগবঢ়াইছিল। তেওঁ কৈছিলে 1969 চনৰ কথা, তেওঁ কৈছিলে আমি এনে এটা যুগত উপনীত হৈছোঁ যিটো যুগত মানৱে চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে। মানৱ চন্দ্ৰত ভৰি দিছে, মানুহ চন্দ্ৰলৈকে যাবলৈ সক্ষম হৈছে। সেই সময়ত কিন্তু ভাৰতবৰ্ষত প্ৰযুক্তিৰ অভাৱ, যি প্ৰযুক্তিৰ যোগেদি অসমৰ বান সমস্যাৰ সমাধান কৰিব পাৰি, সেই কথা হেম বৰুৱাই তেতিয়াই কৈছিলে। আৰু তেতিয়া কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যা, বানপীড়িত লোকসকলৰ কাৰণে যি অনুদান আগবঢ়াইছিল 50,000 টকা, সেই অনুদান অতি সামান্য বুলি তেওঁ তেতিয়াই কৈছিলে। 50,000 টকা মাত্ৰ তেওঁ যি সময়ত ভাষণ প্ৰদান কৰিছিলে 1969 চনত, সেই বছৰৰ বানত প্ৰায় 30 লাখ লোক ক্ষতিগ্ৰস্ত হৈছিলে। আৰু সেইধৰণে তেওঁ আৰু বিভিন্ন কথা কৈছিলে, বিশেষকৈ শ্বিলঙত অৱস্থিত যি বতৰ বিজ্ঞান কেন্দ্ৰ, সেই বতৰ বিজ্ঞান কেন্দ্ৰই ৱাৰ্ণিংসমূহ সময়মতে দিব নোৱাৰে বা সঠিক ৱাৰ্ণিং নিদিয়ে, এই সন্দৰ্ভতো তেওঁ দৃষ্টি আকৰ্ষণ কৰিছিল সেই সময়ত সদনৰ মজিয়াত উপস্থিত থকা মন্ত্ৰীসকলৰ। আৰু তাৰ সমান্তৰালকৈ যি মথাউৰি নিৰ্মাণ কাৰ্য, সেই মথাউৰি নিৰ্মাণ কাৰ্য আজিও চলি আছে, সেই মথাউৰি নিৰ্মাণ কাৰ্য তেওঁ 1969 চনতে আউটডেটেড বুলি কৈছিলে। মথাউৰি নিৰ্মাণৰ যোগেদি দুৰ্নীতি বৃদ্ধি হয়, যি ধন মথাউৰি নিৰ্মাণৰ কাৰণে চেংচন হয় সেই ধন উচিত, সেই ধন প্ৰকৃত ৰূপত ব্যৱহাৰ নহয় মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত। যিসকলে মথাউৰি নিৰ্মাণ কৰে সেই ধন তেওঁলোকে আত্মসাত কৰে বুলি তেওঁ সেই কথা তেতিয়াই কৈছিলে। আৰু তেতিয়াই তেওঁ ব্ৰহ্মপুত্ৰৰ বুকুত মাল্টিপাৰ্পাছ ডেম নিৰ্মাণ কৰাৰ কথা কৈছিলে। আজিৰ তাৰিখত নামনি সোৱণশিৰিত বৃহৎ নদী বান্ধ নিৰ্মাণ হৈ আছে। বৃহৎ নদী বান্ধৰ বিৰুদ্ধে বহুতে বিৰুদ্ধাচৰণ কৰিছে। বৃহৎ নদী বান্ধৰ বিৰুদ্ধাচৰণ কৰি 1969 চনতে ব্ৰহ্মপুত্ৰৰ বুকুত মাল্টিপাৰ্পাছ ডেম নিৰ্মাণ কৰিব লাগে বুলি হেম বৰুৱাই 1969 চনতে কৈছিলে। আৰু তেওঁ তেতিয়াই কৈছিলে ব্ৰহ্মপুত্ৰৰ পৰা যদি বিদ্যুৎ উৎপাদন কৰা হয়
প্রায় 36 মিলিয়ন কিলোওয়াট বিদ্যুৎ উৎপাদন করব পড়া যাব সেই পর্যায়ের দূরদর্শী আছিল হেম বৰুৱা আর যেতিয়া 1972 তৃণমূল কংগ্রেসের সন্ত্রাসবাদী ঘোষণা করে মমতা ব্যানার্জী গ্রেপ্তার দাবি শুভেন্দু অধিকারীর সন্দেশ খালিদ আর ডি এক্সর বিদেশ নির্মিত অত্যাধুনিক মারণাস্ত্র জব্দ হওয়ার পিছতে তৃণমূল কংগ্রেসের সন্ত্রাসবাদী সংগঠন ঘোষণার দাবি শুভেন্দু অধিকারী দিল্লির বিজেপির যোগদান কার্যসূচী শিখ সম্প্রদায়ের কেবাজন লোকে বিজেপির দলত যোগদান করে যোগদান সভাত বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার উপস্থিত থাকে রাষ্ট্রীয় সাধারণ সম্পাদক তরুণ সুগ দিল্লী বিজেপির সভাপতি বীরেন্দ্র সচিদি গুজরাটত প্রিয়ঙ্কা গান্ধীর নির্বাচনী প্রচার ভালসাদত এখন রাজহুয়া সভায় অংশগ্রহণ করে কংগ্রেসের রাষ্ট্রীয় সাধারণ সম্পাদকগুলো নির্বাচনী সভার বিজেপি ক্ষুব্ধার সমালোচনা করলে প্রিয়ঙ্কায় সরকার দর্পণ পোর্টেল যোগে নামভর্তির নামত ব্যাপক খেলিমেলির অভিযোগ দর্পণ পোর্টেলর নামভর্তির নামত মাধ্যমিক শিক্ষা পরিষদে ব্যক্তিগত বিদ্যালয়ের লাখ লাখ টাকা সংগ্রহের অভিযোগ সংবাদমেল যোগে অভিযোগ তুলিছে পরিবেশ নামের স্বেচ্ছাসেবী সংগঠনটি মরিয়নি দুর্ঘটনার মৃত ব্যক্তির নামত অধিবক্তার ভয়ঙ্কর জালিয়াতি অধিবক্তা পার্থজ্যোতি গগৈর বিরুদ্ধে গুরুতর অভিযোগ মৃত অধ্যাপক তিলেশ্বর ফুকনের জীবন বীমার ধন এম এস সি টি আবেদনের নামত জালিয়াতি 2019 চনত পথ দুর্ঘটনার মৃত্যু হয়েছিল অধ্যাপকজনের রঙাপড়াত অগ্নিকাণ্ড জুই জাকলিটি বাসগৃহ রঙাপড়ার ঢোলা পাদুং চাহ বাগিচার 2 নম্বর চাহ বাগিচার এই ভয়ঙ্কর অগ্নিকাণ্ড লক্ষাধিক টাকার সা সামগ্রী নষ্ট হয় খবর দিয়ার পিছতো অগ্নিপক বাহিনী ঘটনাস্থলীর পর নোহান কি বুঝারে রাইজে তিনিচুকীয়াত মৃত যুবকক চিনাক্ত মৃত যুবকজন শিবসাগর বকতার রাজ লাচিত 15 এপ্রিলের কচুজানের শুকান পুখুরী চাহ বাগিচাত উদ্ধার হয়েছে যুবকজনের অগ্নিদগ্ধ মৃতদেহ পরিয়ালে চিনাক্ত করেছে যুবকজনক 14 এপ্রিলের নিখোঁজ হয়ে আছে যুবকজন পরাঘাট নগর সমীপত শুকাব পথ দুর্ঘটনায় এজন আরক্ষীর মৃত্যু হয়েছে ট্রাকর খুন্দাত মৃত্যু হয়েছে হাবিলদার জি পি চৌধুরীর নির্বাচনী দায়িত্ব সমাপন করে ঘরলে উভতার সময়তে দুর্ঘটনায় পতিত হল আরক্ষীর লোকজন ঘটনাস্থলীর এখন মটর সাইকেলও আরক্ষী উদ্ধার করেছে দুর্ঘটনা সংঘটিত করা 10 চকীয়া ট্রাকখন আরক্ষীয় জব্দ করেছে মৰাণৰ 1 নম্বৰ ডুমৰ দলং গাঁৱত যুৱতী ৰহস্যজনক আত্মহননৰ ঘটনা নিশা বিহু চাই ঘৰলৈ অহাৰ পিছতেই ৰহস্যজনক মৃত্যু যুৱতীগৰাকীৰ প্ৰেমজনিত কাৰণতে যুৱতীগৰাকী আত্মহত্যা কৰা সন্দেহ কৰা হৈছে উদ্ধাৰ কৰিছে যুৱতীগৰাকীৰ মৃতদেহ স্নাতক মহলাৰ প্ৰথম ষাণমাসিকৰ ছাত্ৰী আছিল মৃত হেপী মোহন মহানগৰীৰ নুনমাটিৰ শান্তিনগৰত ড্ৰাগছ আসক্ত যুৱকৰ বাবে অশান্তি স্কুলীয়া ছাত্ৰীক প্ৰেমৰ প্ৰস্তাৱ দি হাৰাশাস্তি কৰাৰ অভিযোগ ড্ৰাগছ আসক্ত মোনালীৰ বিৰুদ্ধে যুৱকজনৰ বিৰুদ্ধে আৰক্ষীক এজাহাৰ দিয়াৰ পিছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ বোকাঘাটত ব্যবসায়িক প্রতিষ্ঠানের রাজহ ফাঁকি এম বজার নামের ব্যবসায়িক প্রতিষ্ঠানের বিরুদ্ধে উত্থাপন হয়েছে অভিযোগ তথ্যমতে 2024 চনের মার্চ মাহতে মিয়াদ উকলা ট্রেড লাইসেন্সখনের আজিলেক নবীকরণ হওয়া নাই সাংবাদিকর অনুসন্ধানত পোহরে আছে বহুজাতিক কোম্পানিটির চাঞ্চল্যকর তিনিচুকীয়ার টিপং ডালাইত অপ্রীতিকর পরিস্থিতি বিহু হুঁচৰি গাই থাকার অবস্থাত কণমানির বিহু হুঁচৰি দলক টিপং সেনায় দুর্ব্যবহার করার অভিযোগ হুঁচৰি দলক লক্ষ্য করে অশ্লীল গালি গালাজো করার অভিযোগ সেনার কাণ্ডত ক্ষিপ্ত হয়ে পড়ে স্থানীয় লোকসকল দুলিয়াজানৰ বিধায়ক তেৰজ গোৱালা অসুস্থ সেনাৰ এপল' হস্পিটেলত চিকিৎসাধীন হৈ আছে বিধায়কজন শনিবাৰে তেৰজ গোৱালাৰ সম্পন্ন হ'ব এক অস্ত্ৰোপচাৰ প্ৰস্ৰাৱজনিত সমস্যাত ভুগিছে বিধায়কগৰাকী ঢেকীয়াজুলিৰ ধীৰাই মাজুলীত পুৱাই অঘটন বনৰীয়া হাতীৰ আক্ৰমণত মৃত্যু হ'ল যতন তাঁতি নামৰ এজন লোকৰ পুৱাই কামলৈ ওলাই যোৱাৰ সময়ছোৱাতে ঘৰৰ কাষতে লোকজনক হাতী আক্ৰমণ কৰাত মৃত্যু হয় লোকজনৰ বন বিভাগে উদ্ধাৰ কৰে মৃতদেহ অঞ্চলটোৰ চাহ বাগিচাৰ মাজত মুক্ত বিচৰণ বন্যহত্যাৰ জাকটো ছত্তিশগড়ত কর্মরত সি আর পি এফ জওয়ানের আকস্মিক মৃত্যু মৃত জওয়ানজন বাক্সার মুসলপুরের চন্দন ডেকা ভোট কেন্দ্র নির্বাচনের দায়িত্ব নিয়োজিত আছিল চন্দন ছত্তিশগড়ের কাছের কয়লক হাইস্কুলের 39 নম্বর ভোট গ্রহণ কেন্দ্রের জিতনা ঝোলালৈ খোজকাঢ়ি গিয়ে থাকা অবস্থাত অসুস্থ হয়ে পড়েছে জওয়ানজন ডিগবৈর বৃহৎ পরিমাণের কেবা লক্ষাধিক টাকার চুরির রড জব্দ ডিগবৈর একটা ডেম্প জমা করে রাখিছিল রড সমূহ ঘটনা সন্দর্ভত ডিগবৈরে ভাস্কর সোনোয়াল নামের এজন যুবকর আন এজন লোক ইতিমধ্যে আটক করে ডুমডুমা আরক্ষীয়ে তদন্ত অব্যাহত রাখছে গোলাঘাটের শালমরাত অঘটন রেলের খুন্দাত গুরুতরভাবে আঘাতপ্রাপ্ত এজন লোক আহত লোকজন হরিচন্দ্র তাঁতি ঘটনার সময় রেলপথরে খোজকাঢ়ি গিয়ে আছে লোকজন যোরহাট চিকিৎসা মহাবিদ্যালয়ত ভর্তি হয়েছে আহত লোকজন মরিয়নির পুয়ায় চাহ শ্রমিকর প্রতিবাদ দেড় মাহে প্রাপ্য বেতন আর রেশনের বঞ্চিত সহশ্রমিকে সাব্যস্ত করলে প্রতিবাদ মরিয়নির হুলুঙ্গুড়ি চাহ বাগিচার মুখ্য কার্যালয় সম্মুখত আচ্ছার ভগ্নী সংগঠন আটুয়ার সহযোগত শ বেতন বঞ্চিত শ্রমিকে সাব্যস্ত করলে প্রতিবাদ মহানগরী হাতীগাঁও আরক্ষীর জালত পড়েছে বৃহৎ প্রবঞ্চকর গ্যাং ঋণত গাড়ি লই দিয়া আর গাড়ি লিজত দিয়ার নামক চক্রটে বহু গাড়ি বিক্রি করেছিল বহিরাজ্যত গ্যাংটোর চারিগী সদস্য গ্রেপ্তার করার বিপরীতে আন কেবাজনও এটিও পলাতক হয়ে আছে ঘটনা সন্দর্ভত অব্যাহত আরক্ষী তদন্ত শিবসাগর কুঁয়ারপুর মৌজার শ্রীপুরিয়া ঘাটত দিখৌ নদীর উপর নবনির্মিত এখন পকী দলঙ্গর মাজ অংশ বহি যার গার্ডার সমূহ
উটি যাওয়াক লৈ তীব্র প্রতিক্রিয়া অব্যাহত আছে প্রায় 18 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণরত দলংখন হেলিকপ্টারতে ভৰি পিছলিল মমতার হেলিকপ্টারত উঠি বহিবলৈ লওঁতে পিছলি পৰে পশ্চিমবংগৰ মুখ্যমন্ত্রী গৰাকী এই ঘটনাত সাময়িকভাৱে আহত হয় মমতা বেনাৰ্জী ঘটনাৰ পিছত আসানসললৈ ৰাওনা হয় মমতা বেনাৰ্জী কাৰাবন্দী খালিসানী অমিতপালৰ হৈ ভূতভিক্ষা মাতৃৰ পঞ্জাৱত সংবাদমেল সম্বোধন ডিব্ৰুগড় কৰাৰ কাৰাবন্দী অমিতপাল সিঙৰ মাতৃৰ বলৱিন্দৰ সুকৰৰ প্ৰথম অৱস্থাত নিৰ্বাচন খেলিবলৈ মান্তি হোৱা নাছিল অমিতপাল পৰিয়ালৰ বুজনিঠি অমিতপালে নিৰ্বাচন খেলিবলৈ সাজু হোৱা বুলি সদৰি কৰিছে মাতৃয়ে হাটসাগৰ ডেৰ নদীৰ সিপাৰৰ পৰা গণতন্ত্ৰ উৎসৱত চামিল হবলৈ নয়দা পালেহি প্ৰৱাসী ভাৰতীয় অভিক আৰ্য জাৰ্মানীৰ পৰা জন্মভূমিত উপস্থিত হৈ নয়দাত ভোট দিলে অভিকে কৰ্মসূত্ৰে জাৰ্মানীত থকা অভিকে প্ৰতিবাৰে অংশ লৈছে গণতন্ত্ৰ উৎসৱত দাউদ ইব্ৰাহিমক দোষমুক্ত ঘোষণা বদোদৰা আদালতৰ 1983 চনৰ অস্ত্ৰ আইন গোচৰত দাউদক নিৰোধী প্ৰৱানা ঘোষণা কৰিছে আদালতখনে ঘটনাৰ তদন্তকাৰী বিষয়াজনৰ গাফিলতি তথ্য উদঙালে আদালতে ইতিমধ্যে মৃত্যু সাপতিছে ঘটনাৰ অভিযোগকাৰীক ইডিৰ গোচৰত আপৰ বিধায়ক আমানুতুল্লাহ খানক জামিন দিল্লীৰ ৰাউজ এভিনিউ আদালতে মঞ্জুৰ কৰে জামিন 15,000 টকাৰ ব্যক্তিগত বণ্ডত জামিন মঞ্জুৰ কৰে বিধায়কজনৰ দিল্লী ৱাকফ বৰ্ডত নিযুক্তিক লৈ অনিয়মৰ গোচৰত বিধায়কজনে তদন্তত সহযোগ নকৰাৰ অভিযোগ তুলিছিল ইডিয়ে দিল্লীৰ কুতুব মিনাৰত লাইট এণ্ড ছাউণ্ড শ্ব' ভোটদানৰ সজাগতাৰ উদ্দেশ্যে প্ৰদৰ্শন কৰা হয় লাইট এণ্ড ছাউণ্ড শ্ব' দিল্লী নিৰ্বাচন আয়োগৰ উদ্যোগত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী অনুষ্ঠানৰ বাবে কুতুব মিনাৰ আলোক সজ্জাৰ সৈতে পোহৰ আৰু শব্দৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হয় তামিলনাডুত ভয়ংকৰ বাছ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰিল যাত্ৰীবাহী বাছ দুৰ্ঘটনাত আহত বাছখনৰ 15গৰাকী যাত্ৰী কল্লাকুৰিচি জিলাৰ উলুণ্ডুৰ পেটৰ সমীপত এই দুৰ্ঘটনা এক্সপ্ৰেছৱে ডপডপকৈ জ্বলিল যাত্ৰীবাহী বাছ মহাৰাষ্ট্ৰৰ বদগাঁৱৰ সমীপত যাত্ৰীবাহী বাছত জুই মুম্বাই পুনে এক্সপ্ৰেছৱেত যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে বাছখন প্ৰথম ৰক্ষা পৰিছে বাছখনৰ যাত্ৰী কঢ়িয়াই আনিছিল বাছখনে 36জনকৈ যাত্ৰী দিল্লী এপাৰ্টমেণ্টত ভয়ংকৰ অগ্নিকাণ্ড ৰোহিণীৰ এটা ডুপ্লেক্স এপাৰ্টমেণ্টত এই অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত সামান্যভাৱে আহত হয় দুজন লোক অগ্নি নিৰ্বাপক বাহিনীৰ পঞ্চমখন বাহনে নিৰ্বাপন কৰে জুই উত্তৰাখণ্ডৰ নেনিতালৰ বনাঞ্চলত জুই নিৰ্বাপনৰ বাবে নিয়োজিত হয় সেনাৰ MI-17 হেলিকপ্টাৰ 36 ঘণ্টাৰ অধিক সময় ধৰি অব্যাহত থকা জুয়ে গ্ৰাস কৰে বনাঞ্চলখনৰ কেইবা হেক্টৰ ভূমিৰ তৰু টুইন বন বিভাগৰ সহযোগত হেলিকপ্টাৰেৰে জুই নিৰ্বাপনৰ চেষ্টা সেনাবাহিনীৰ ঝাৰখণ্ডৰ ৰাঁচীত স্কুল বাছ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল স্কুল বাছ মণ্ডাৰ CD ব্লকত সংঘটিত হৈছে দুৰ্ঘটনাটি আহত হয় কেইবাগৰাকীও শিক্ষাৰ্থী আহতসকলক স্থানীয় হস্পিটেলত ভৰ্তি কৰা হৈছে বাক্সা জিলাৰ শালবাৰীৰ বৰেঙাবাৰীতে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ NDA প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ সমষ্টিৰ ৰাইজক এইবাৰ পদুম ফুলৰ সলনি ট্ৰেক্টৰ চিনত ভোট দিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে বাক্সাৰ প্ৰচাৰ সভাত কংগ্ৰেছ আৰু BPFৰ কটাক্ষ মুখ্যমন্ত্ৰী কটাহাটৰ কাম নাই ডাঙৰৰ দাম নাই বুলি কটাক্ষ হিমন্ত বিশ্ব শৰ্মাৰ বিৰোধী কটাক্ষৰ উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ বোকাজানৰ পেট্ৰল পাম্পত নাগালেণ্ডৰ বাহনৰ ভিৰ ডিমাপুৰত ঘোষণা কৰা হৈছে অনিৰ্দিষ্টকালীন বন্ধ ডিমাপুৰ চেম্বাৰ্ছ অৱ কমাৰ্চ আৰু কোহিমা চেম্বাৰ্ছ অৱ কমাৰ্চে ঘোষণা কৰিছে বন্ধ বন্ধৰ বাবে ভিৰ লাগিছে বোকাজানৰ পেট্ৰল পাম্পত ত্ৰিপুৰাৰ ভোটকেন্দ্ৰত মানৱতাৰ পৰিচয় দিলে CRPFৰ হেড কনিষ্টেবল মণ্টু বৰাই সন্তানৰ সৈতে ভোট দিবলৈ অহা মাতৃৰ সহায় আগবঢ়ালে মণ্টুৱে কনিষ্টেবলজনে কোলাটোৰ নিচুকালে সন্তানটিক ইতিমধ্যে ভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিছে ফটো মাছ মাৰিবলৈ গৈ ডবকাৰ যমুনা নৈ যুৱকৰ খুলিল সমাধি মৃত যুৱকজন শ্বেৰবিন আলী মৃত যুৱকজনৰ ঘৰ ডবকা নাহাৰ গাঁৱত আৰক্ষীয়ে ৰাইজৰ সহযোগত ডবকা নগৰৰ যমুনা নৈৰ পৰা উদ্ধাৰ কৰা হৈছে যুৱকজনক তিতাবৰ চাহ বাগিচাত নৱজাতক উদ্ধাৰক লৈ চাঞ্চল্য ঘটনা সংঘটিত হৈছে তিতাবৰ টাইৰুণ চাহ বাগিচা অঞ্চলত জীৱিত অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে নৱজাতক সন্তানটিক ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰক্ষীৰ দিল্লীৰ উত্তম নগৰত সুৰাপাই লোকৰ গুণ্ডাগিৰি ভাইৰেল হৈ পৰিছে মাছ পথত এদল লোকে সুৰা সেৱন কৰাৰ ভিডিঅ' দিল্লী আৰক্ষীক ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে স্থানীয় ৰাইজে দিংজুৰি টুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ দেশৰ 10খন ৰাজ্যৰ 2টা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা লোকসভা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4টা সমষ্টি গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰত হ'ব ভোটগ্ৰহণ ওড়িশাৰ সম্বলপুৰত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচাৰ পদযাত্ৰাৰ লগতে কাৰ্যকৰ্তা সন্মিলন অনুষ্ঠিত কৰি নিৰ্বাচনী প্ৰচাৰৰ সমষ্টিটোৰ প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানৰ নিৰ্বাচনী ৰেলীৰ অংশগ্ৰহণ হাজাৰ হাজাৰ লোকৰ প্ৰচণ্ড গৰমে দুহিছে ত্ৰিপুৰাবাসীক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বিতৰণ কৰা হৈছে শীতল পানীয় আৰু তৰমুজ বৰদোৱালী অঞ্চলৰ বিভিন্ন প্ৰান্তত ৰাইজক বিনামূলীয়াকৈ বিতৰণ শীতল পানী আৰু তৰমুজ দুজন উপস্থিত হৈ নষ্টালজিক লুইনজ্যোতি গগৈ অতি দুৰ্মন্থন কৰি আৱেগিক হৈ পৰিল অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী 2015 চনত দুনিয়ৰ একেখন খেলপথাৰতে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিল লুইনজ্যোতিয়ে পশু চিকিৎসকলৈ প্ৰাণজিৎ বসুমতাৰীলৈ উৎকৰ্ষ বঁটা 2014ৰ পশু কল্যাণ কেন্দ্ৰ
পশু চিকিৎসক বঁটা ঘোষণা ডক্টৰ প্ৰাণজিৎ বসুমতাৰীলৈ প্ৰদান কৰা হৈছে বিশেষ বঁটা নিষ্ঠা আৰু দীৰ্ঘম্যাদী কৰ্মৰ বাবে বসুমতাৰীলৈ সন্মান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিহুৰ আনন্দ নাচি বাগি আনন্দত মতলীয়া হৈ পৰিল ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা কেন্দ্ৰৰ চতুৰ্থ ষান্মাসিকৰ শিক্ষাৰ্থী ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে দৃশ্য মহানগৰীৰ ধাৰাপুৰ চাৰিআলি স্থিত পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত বহাগৰ এদিন কাৰ্যসূচী ৰূপায়ণ কৰা হয় মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পৰিৱেশন কৰে বিহু হুঁচৰি অনুষ্ঠানত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিহু নৃত্য গীত আদি পৰিৱেশন কৰি সমগ্ৰ পৰিৱেশটো জীপাল কৰি তোলে গহপুৰত দৃষ্টি হৰিছে এজন বিশেষ দিব্যাংগ যুৱকে তামোল গছত অনায়াসে উঠিব পাৰে যুৱকজনে এখন হাতৰ আঙুলি নথকাৰ বাবে যুৱকজনে বনাব পৰা নাই আধাৰ কাৰ্ড চৰকাৰী আঁচনিৰ পৰাও বঞ্চিত হৈ আছে যুৱকজন কঠোৰ পৰিশ্ৰমী মনিল গগৈৰ ঘৰ গহপুৰৰ জালুকবাৰীত ডিগবৈত মৰাণ জনগোষ্ঠীৰ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিছে ডিগবৈ ৰিফাইনেৰী খেলপথাৰ নিজস্ব ধৰ্মীয় পৰম্পৰাৰে মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰে ৰাতি বিহু প্ৰতিকূল বতৰকো নেওচি বিভিন্ন গাঁৱৰ পৰা নিয়ন্ত্ৰণ কৰা মৰাণ ডেকা গাভৰু নৃত্যত জীপাল হৈ উঠে ডিগবৈ চহৰ ডিমৰীয়া প্ৰথমখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ডি আই এম এছ এ সম্পূৰ্ণ কৰিলে গৌৰৱ উজ্জ্বল প্ৰথম বৰ্ষ শিশু প্ৰসূতি আৰু জৰুৰীকালীন সেৱাৰ বাবে সকলো ধৰণৰ সা সুবিধা ইতিমধ্যে উপলব্ধ চিকিৎসালয়খনত প্ৰতিমাহতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ এগৰাকী লোকক সম্পূৰ্ণ বিনামূলীয়াকৈ আগবঢ়োৱা হ'ব চিকিৎসা সেৱা গুৱাহাটী নেহৰু ষ্টেডিয়ামত ৰশ্মিমালা তামুলী বি ডিভিজন ক্ৰিকেট লীগ 2024 মুঠ আঠটা দলৰ মাজত অনুষ্ঠিত হ'ব লীগ টি টুৱেণ্টিৰ আৰ্হিত অনুষ্ঠিত হ'বলগীয়া লীগৰ খেল বিগত প্ৰায় 10 বছৰ ধৰি ৰশ্মিমালা তামুলীৰ সোঁৱৰণত অনুষ্ঠিত হৈ আছে ক্ৰিকেট লীগ তামিলনাডুৰ মাডুৰাইত চিঠিৰাই উৎসৱৰ আনন্দ ভগৱান কল্লালগৰাক গঢ়িয়াই আলাঘৰ মন্দিৰত উপস্থিত হয় এক শোভাযাত্ৰা অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ ভক্তই আজিৰ দুটা সংবাদ নমস্কাৰ।